Yes. Am I right? Yes. पूरे टीम के साथ yes. इस बार सक्सेस सर को लास्ट में बुलाएंगे क्योंकि टीम बड़ी है थोड़ा सा टाइम लेंगे नाच कच के आएंगे पूरे जोश के साथ हमारा शिव सागर का 12 लाख और 17 लाख बिजनेस वॉल्यूम से बनने वाला चेयरमैन स्टार एसोसिएट अमरज्योति बरुआ सर म्यूजिक प्लीज म्यूजिक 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 आपका ये 12 और 17 लाख का सीक्रेट क्या है राज क्या है हमारे सारे एसोसिएट्स को वो जोशीले अंदाज में समझा जो आपने करके दिखाया ओवर टू यू थैंक यू सर गुड इवनिंग नमस्कार मुनाम दो अमरज्योति बरुआ घर शिवसागर जाने शिवसागर आमार ब्रंजी प्रकृत ठाई आज मैं सचाके बहुत बहुत गौरवित যে মই আজি এনেকুৱা এটা প্লেটফৰ্মত আহি পেলাই নিজৰ নামটো প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছোঁ ভাল লাগিছে অনুভৱ ভাল হৈছে যে জীৱনত কিবা এটা কৰি আজি এইখিনি সেইখিনি সন্মান পাবলৈ সক্ষম হৈছোঁ গতিকেলৈ মই হিন্দীত নকওঁ মই অসমীয়াত কওঁ কথাটো হ'ল কি হয় পাছত বেলেগৰ যদি ৰাজ্যত ক'বলগীয়া কমগৈ আৰু কথাটো হ'ল কি যে মোৰ যিটো মাতৃভাষা গতিকে মাতৃভাষাক শ্ৰদ্ধা জনাই আজি অসমত মই এটা ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছোঁ গতিকেলৈ জাষ্ট মোৰ এইটো আৰম্ভণি হয় গতিকে জীৱনত দুখ পাইছোঁ জীৱনত সুখী অনুভৱ কৰা নাছিলোঁ যেতিয়া 1994ত মোৰ দেউতা ঢুকাইছিলে তেতিয়া মই ক্লাছ ছিক্সত আছিলোঁ তেতিয়া দেউতাই যেতিয়া ঢুকালে প্ৰেছাৰ ষ্ট্ৰক হৈ ঢুকাইছে তেতিয়া মই সৰুতে কান্দিছিলোঁ মোক পাছত কৈছে যে মোক চোলা পেণ্ট কোনে দিব আৰু তেতিয়াই মই অনুভৱ কৰিছিলোঁ যেতিয়া তেওঁ ঢুকাইছিলে তাৰ পিছৰ পৰ্যায়ত যেতিয়া মই অনুভৱ কৰিছিলোঁ যে সঁচাকৈ বাপেক নোহোৱা এটা ল'ৰা কিমান কষ্টদায়ক হয় মোৰ ককা ভাই তিনিজন হয় মই সৰু ডাঙৰ ককাইদেউ মোৰ ডাঙৰ ককাইদেউ ঘৰত নাছিলে তেখেত বাহিৰলৈ ওলাই আহিলে মাজু ককাইদেউ আলফা আছিলে গতিকে তেওঁক আলফা থকাৰ কাৰণে গতিকে ঘৰত থাকিব নোৱাৰে তাৰপিছত যেতিয়া মই এটা চোলাৰ কাৰণে এটা পেণ্টৰ কাৰণে হাহাকাৰ হৈছিলে তেতিয়া মই অভাৱ কি বুজি পাইছিলোঁ পৰ্যায় ক্ৰমে যেতিয়া মই মোৰ যাত্ৰা শিক্ষা যাত্ৰা যেতিয়া আগবাঢ়ি গৈ আছিলোঁ তেতিয়া দুযুগত 1998ত মই মেট্ৰিক দিছিলোঁ তেতিয়া মই হাজিৰা কৰি পিনে লোকৰ ঘৰত কাম কৰি পিনে মেট্ৰিক দিছিলোঁ আজি মোৰ আজি ভাল লাগিছে এটা কাৰণে ভাল লাগিছে মোৰ সতীত্ব হল আছে আৰু এটা ভাল লাগিছে যে অতীতক নাযাব পাৰি আজি মোৰ বন্ধু স্কুলীয়া কালৰ এগৰাকী বন্ধু মোৰ লগত আছে গতিকে আমি এটা নষ্টালজিয়া হৈ গৈছে প্লিজ তেওঁক মই উঠি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ যে মোৰ একদম বাল্যকালৰ বন্ধু হয় আমি
তেতিয়া মোৰ সৌভাগ্য ক্ৰমে যোৰহাটত আপোনালোকে শুনি হয়তো সাহস পাব, প্ৰেৰণা পাব যে যেতিয়া মই শিৱসাগৰৰ পৰা তেতিয়া গাঁও আমাৰ শিৱসাগৰ টাউনৰ পৰা 9 কিলোমিটাৰ দূৰ হয়, তেতিয়া মই শিৱসাগৰলৈ ইমান নাহোঁ, নাজানো, টাউন চিনি নাপাওঁ। মোৰ এটাই উদ্দেশ্য আছিলে, মোৰ অভাৱী মন আছিলে, অভাৱ আছিলে মোৰ ঘৰখনত, মোৰ নিজৰ অভাৱ আছিলে। সেইটো কাৰণে শিৱসাগৰ গাড়ীত উঠিলোঁ, গাড়ীত উঠি পিনে বাইপাছত গাড়ীখন ৰখাই দিলে, মই ভাবিলোঁগৈ যোৰহাট পালোঁগৈ। যোৰহাটৰ বাইপাছত যেতিয়া গাড়ীখন ৰখাই দিছে, মই তৰাজানত দোকানে দোকানে ঘূৰি ঘূৰি মই সুধিছোঁ ল'ৰা লাগিবনি ল'ৰা লাগিবনি, কাম কৰা ল'ৰা, সেইটো 98ৰ কথা কৈ আছোঁ, 97ৰ কথা কৈ আছোঁ আপোনালোকক, 98-97। গতিকে সেই ল'ৰাজনে আজি সৌভাগ্যক্ৰমে মই তাত এখন বেকাৰী দোকান আছে তৰাজানত, মই এতিয়া যোৰহাটলৈ আহিলে কেতিয়াবা চাওঁ, বেকাৰীখন এতিয়ালৈকে মই উলিয়াব পৰা নাই, নিশ্চয় এদিন সোমাম মই তাত। তেতিয়া সেই মোৰ নাম অমৰজ্যোতি বৰুৱা, মালিক বা দোকানখনত ল'ৰা লাগে বুলি ক'লে এজনে, তাৰপৰা মোৰ মালিকৰ ঘৰলৈ লৈ গ'ল, আৰু মানুহজনো আছিলে বৰুৱা, বৰুৱা টাইটেল হয়, আমি আহোম মানুহ হয়। তেতিয়া আপোনাৰ মোক যেতিয়া মালিকে লৈ গ'ল, মালিকৰ ওচৰত লৈ গ'ল, তেতিয়া বৰুৱা আমি দুই বৰুৱা লগ পালোঁ, এবাৰ কিন্তু আমি একদম ভালকৈ কাম কৰিব লাগিব, মানে সাহস দিছে তেওঁ যে এনেকৈ কাম কৰিব লাগিব। কাম কৰাৰ পিছত সৌভাগ্যক্ৰমে মোৰ পিঠা খোৱা হ'ল, পিঠা খোৱা হ'ল, আৰু পিঠা খোৱা হোৱাৰ কাৰণে মই ঘৰলৈ গুচি আহিলোঁ। আজি যদি সেইটো সময়ত যদি মই যদি সেই বেকাৰী ভাতাত থাকিলোহেঁতেন, এটা ভাল হয়তো মিঠাই বনোৱাৰ এজন কাৰিকৰ হ'লোহেঁতেন। কিন্তু আজি যেতিয়া মই 12,000 মানুহৰ কাৰিকৰ, যিটো নেকি মই এটা সংস্থান গ্ৰহণ দিবলৈ সক্ষম হৈছোঁ। আজি মই সেইটো সময়ত মই বেকাৰী ভাতাত কাম কৰিছিলোঁ হয়, কিন্তু সেইটো মই অভাৱৰ কাৰণে কৰিছিলোঁ। কিন্তু মোৰ এইটো চিন্তা নাছিলে যে মই বেকাৰী ভাড়াত কাম কৰি এজন ভাল কাৰিকৰ হ'ম, মোৰ এইটো চিন্তা আছিলে, যিটো চিন্তাই সমাজৰ কাৰণে, দেশৰ কাৰণে, জাতিৰ কাৰণে কিবা এটা কৰা মানসিকতা মোৰ আছিলে, আৰু সেই মানসিকতাটো থকাৰ কাৰণে আজি মোৰ জীৱনৰ কাৰণে আজি প্ৰথম পদক্ষেপ হয়। আজি এই পদক্ষেপ সন্দৰ্ভত লৈ পিনে মই আশা ৰাখিছোঁ আমাৰ অসমত IMC এনেকুৱা ধৰণে এটা এষ্টাব্লিছমেণ্ট কৰিবলৈ হাতত লৈছোঁ, মই পদক্ষেপ লৈছোঁ যাতে আমাৰ অসমৰ সম্পৰ্কে আমাৰ IMC জানক, আমাৰ মেনেজমেণ্টে জানক যে সঁচাকৈ অসমত এনেকুৱা কিছুমান টেলেণ্টেড লিডাৰ আছে, যি লিডাৰৰ যোগেদি আজি আমাৰ IMC বিজনেছ এটা উত্তমত আমি থাকিব পাৰিম। গতিকে এনেকুৱা এটা অশেষ প্ৰচেষ্টা লৈ পিনে মোৰ যিখিনি টীম আছে, মোৰখিনি সহকৰ্মী আছে, আজি প্ৰত্যেকে উৎসাহিত হৈছে, প্ৰেৰণা হৈছে, সাহস দিছোঁ। আজি মই কি কৰিছোঁ সেইটো ডাঙৰ কথা নহয়, মই আনৰ কাৰণে কি কৰিব পাৰিছোঁ সেইটোহে কিন্তু জীৱনত বহুত ডাঙৰ কথা। গতিকে আজি মানুহে পইচা পিছত ধৰে, পইচা পইচা বুলি পইচা বিচাৰি বিচাৰি পাগল হৈ যায়। পইচাই যেতিয়া খেদি যাব, আমি জীৱনত কেতিয়াও সফল হ'ব নোৱাৰিম। পইচাই যেতিয়া মোক খেদিব, তেতিয়া মই জীৱনত সফল হ'ব পাৰিম। আৰু পইচাই যেতিয়া খেদিব, সেই খেদিবলৈ যাওঁতে আপুনি এটা সৎ কৰ্ম আপুনি বাছি ল'ব লাগিব। কি কৰ্ম সৎ কৰ্ম, কি কৰ্ম প্ৰকৃত কৰ্ম? গতিকে আপুনি মই এনেকুৱা এটা কৰ্ম কৰিব লাগিব যিটো কৰ্মৰ যোগেদি আমাৰ মানৱ সমাজৰ কাৰণে এটা কল্যাণ হ'ব। আপুনি এনেকুৱা এটা কৰ্ম কৰিব লাগিব যি কৰ্মৰ যোগেদি আপোনাৰ এটা সুস্থ মন, সুস্থ দেহ, সুস্থ পৰিৱেশ আপুনি সৃষ্টি কৰিব লাগিব। সঁচাকৈ আমি বহুত লাকি যে IMC এনেকুৱা এটা প্লেটফৰ্ম হয়। মইতো মিটিঙত কয় IMC আমাৰ কাৰণে ভগৱান হয়, এইটো কাৰণে ভগৱান হয়, পৃথিৱী যেতিয়া সৃষ্টি হৈছিলে তেতিয়া তিনিটা বস্তু তেতিয়াও প্ৰয়োজন আছিলে, প্ৰথম হৈছে বায়ু, ছেকেণ্ড হৈছে পানী, থাৰ্ড হৈছে খাদ্য। যদি পানী, বায়ু, পানী, খাদ্য আৰু নাথাকে, আমি কিন্তু পৃথিৱীত মানুহ হিচাপে জীয়াই থাকিব নোৱাৰোঁ, হয়নে? আপোনাৰ বেছি চিৰিয়াছ হৈছে নেকি? ন বেছিকৈ কথা কোৱা মোৰ অভ্যাস নাই, তথাপি ক'ব কাৰণে চেষ্টা কৰিছোঁ। আজি পৃথিৱীত এনেকুৱা কি ছিষ্টেম আছে যি ছিষ্টেমৰ যোগেদি আমি এই তিনিটা বস্তু পাওঁ? আজি IMC আমাক কি কৈছে? আমি ভাৰতবৰ্ষখন হৈছে, আমি ভাৰত মাতা বুলি কওঁ। ভাৰত মাতা বুলি কিয় কোৱা হয়? ভাৰত মাতা, ভাৰত মাতা এইটো কাৰণে কোৱা হয়, ইয়াত ভগৱানৰ ভগৱান জন্মস্থান হয়।
যদি সঁচাকৈ ভগৱান জন্মস্থান হয় ভাৰতবৰ্ষ, ভাৰতবৰ্ষ কৃষ্টি, ভাৰতবৰ্ষ সংস্কৃতি, ভাৰতবৰ্ষ আদৰ্শ ইয়াত সঁচাকেই আছে। যদি কৃষ্ণ আছে, যদি ৰাম আছে, যদি তেতিয়া যদি সঁচাকৈ আমাৰ এখন ভাৰতবৰ্ষখন ভাৰত মাতা হয়। আজি আজি যদি আমাৰ আয়ুৰ্বেদ, মই IMCলৈ অহা মেইন কাৰণটো হৈছে কি আয়ুৰ্বেদ, আয়ুৰ্বেদটো আমাৰ IMCয়ে নট অনলি বিজনেছ, IMC আমাৰ দেশৰ স্বাভিমানৰ লগত কাম কৰিছে। আজি আমাৰ দেশৰ স্বাভিমানটো আপগ্ৰেড কৰিবৰ কাৰণে চেষ্টা কৰিছে, যিটো হেৰুৱা বস্তু। গতিকে সঁচাকৈ যদি আয়ুৰ্বেদ আমাৰ ভাৰতবৰ্ষত সৃষ্টি হৈছে, আমাৰ বিদেশী বিদেশৰ ৰাষ্ট্ৰসকলে তেওঁলোকে আয়ুৰ্বেদটো প্ৰমোট কৰি আছে, কিন্তু আমি দেশত থাকি আমি কিন্তু আয়ুৰ্বেদটো প্ৰমোট কৰা নাই। আজি যৌথ এটা হাত চাবই দিয়ক আমাৰ ডক্টৰ অশোক ভাটিয়া ছাৰ আৰু আমাৰ মেনেজিং ডাইৰেক্টৰ চৈতন্য ভাটিয়া ছাৰলৈ। গতিকে মোৰ লিখিয়া আমাৰ অসমত হাজাৰ হাজাৰ মানুহে এই সংস্থাপন পাবলৈ সক্ষম হৈছে। গতিকে IMC আজি যিটো বায়ু, পানী আৰু খাদ্য, এই তিনিটা বস্তু কিন্তু আমাৰ IMCয়ে দিছে। যদি এই তিনিটা বস্তু যদি IMCত আছে, সঁচাকৈ IMC হৈছে আমাৰ কাৰণে এটা ভগৱান হয়। তাৰ কাৰণে আমি এই পৃথিৱীখনত জীয়াই থাকিবৰ কাৰণে মানুহে এটা বস্তুৱে বৰ্তমান পৰিৱৰ্তন হ'বলগীয়া হৈ আছে, সেইটো হৈছে মানসিকতা। আমাৰ সমাজখনত সৃষ্টি হোৱা যিবিলাক দুৰ্ঘটনা ঘটি আছে তাৰ মেইন কাৰণটো হৈছে মানসিকতা। আমাৰ মানসিকতাবিলাক পৰিৱৰ্তন হোৱাৰ কাৰণে আমাৰ অসমীয়া জাতিটো আমি আগবাঢ়ি যাব পৰা নাই। গতিকে আমাৰ মানসিকতা কোনটো পৰিৱৰ্তন কৰিব লাগিব? আমি যেতিয়া তুলসী এটা বিকিবলৈ যাওঁ, তেতিয়া আমাক মানুহে কি কয়, মোৰ সময় নাই, এইবিলাক কোম্পানী কেইদিন থাকিব, কাৰণ কেলে আমি সেইটো কথা বুজি পোৱা নাই যে আমি ৰাতিপুৱা শুই থব বা ৰাতি হোৱালৈকে যিবিলাক বস্তু ব্যৱহাৰ কৰি আছো চব বস্তু কিন্তু কোম্পানী হয়। আমি আমি জনসাধাৰণক, আমি অসমৰ জনসাধাৰণক কোম্পানী কনচেপ্টটো ক্লিয়াৰ কৰিব লাগিব, যে আমি আমাৰ মানুহে ভাবে, আমাক ভাবে যে বস্তু বিক্ৰী কৰিলে সেইটো এটা সংগ্ৰহ অহা কোম্পানী, কিন্তু ৰাতিপুৱা বিশাল মাৰ্কেটৰ পৰা অনাখিনি বা আমাৰ ষ্টেচনাৰী দোকানৰ পৰা অনাখিনি সেইখিনি কিন্তু কোম্পানী নহয়। সেই ধাৰণাটো যেতিয়া আমি অসমত ক্লিয়াৰ কৰিব পাৰিম, মই 100% কৈছোঁ অসমত MLMৰ আমি এটা নতুন সৃষ্টি কৰিব পাৰিম, আৰু সেইটোৱে মোৰ টাৰ্গেট হয়। কাৰণ কেলৈ মই গাঁৱৰ পৰা আহিছোঁ, মোৰ দেউতাই কাঠমিস্ত্ৰী কৰিছিলে। 2007ত মা যেতিয়া কেঞ্চাৰ বেমাৰ হৈ ঢুকাইছে, মই তেতিয়া বিয়াই পতা নাই, দুখী মই জানো। গতিকে মোৰ আজি চেলেঞ্জ এটাই যে আমি অসমত আমি বিভিন্ন ধৰণৰ প্ৰতিষ্ঠানে মানুহক লুটি আছে, মিছা প্ৰলোভন দি আছে, মিছা গাইড দি আছে, সেই মানুহবিলাকক আমি দেখুৱাব লাগিব, আমি জনসাধাৰণক দেখুৱাব লাগিব সঁচাকৈ যে নেটৱৰ্ক বিজনেছ, MLM বিজনেছ এটা পবিত্ৰ বিজনেছ হয়, এটা ভগৱানৰ দান স্বৰূপ হয়, সেই বস্তুটো আমি সৃষ্টি কৰিব লাগিব। অমৰজ্যোতিৰ পৰা কিন্তু এইটো চেলেঞ্জ লৈ আছোঁ, আশা ৰাখিছোঁ আপোনালোকে সহযোগ কৰিব, আৰু সেই প্ৰতিষ্ঠা কৰিবৰ কাৰণে মই শিৱসাগৰত 2019ত অপেন প্লেছত মই মিটিং পাতিম, MLMৰ বিষয়ে, নেটৱৰ্কৰ বিষয়ে এটা এৱাৰনেছ দিবৰ কাৰণে। আমাৰ লিডাৰসকলক মোৰ লগত মই ডিছকাশ্যন কৰিছোঁ আৰু সেইটো মই কৰি দেখুৱামে, কাৰণ কেলৈ পৃথিৱীত নোৱাৰা কাম একো নাই, জাষ্ট মানুহক আমি সাহস লাগিব, ধৈৰ্য লাগিব, মানুহৰ একাগ্ৰতা লাগিব। গতিকে আজি মই আশা ৰাখিছোঁ আজি সকলোৱে আপোনালোকে চেষ্টা কৰক, আগবাঢ়ি যাবলৈ চেষ্টা কৰক, পৃথিৱীত কৰিব নোৱাৰা কাম একো নাই, জাষ্ট আপুনি ধৈৰ্য, সহিষ্ণুতা, সৎ সাহস আৰু আত্মবিশ্বাস থাকিব লাগিব। যদি এই পাঁচটা শব্দ আপোনালোকে দেহে মনে প্ৰাণে যদি আপোনালোকে ল'ব পাৰে, আজি পৃথিৱীত যিকোনো এটা কাম কৰিবলৈ সক্ষম হ'ব, কাৰণ কেলৈ জীৱশ্ৰেষ্ঠ আমি মানুহ, আৰু পৃথিৱীত যিমান বস্তু সৃষ্টি হৈ আছে চব বস্তু মানুহে কিন্তু সৃষ্টি কৰিছে, হয়নে নহয়? গতিকে মই দুখীয়া, মই ধনী সেইটো ডাঙৰ কথা নহয়, মই দুখীয়া কাৰ ঘৰত জন্ম লৈছোঁ সেইটো ডাঙৰ কথা নহয়, মই দুখীয়া ঘৰত জন্ম লৈছোঁ, মই ধনী ঘৰত জন্ম লৈছোঁ সেইটো ডাঙৰ কথা নহয়। তুমি দুখীয়া হৈ যেতিয়া মৰিবা, তেতিয়া কিন্তু ভগৱানে তুমি দুঃখকৃত দুখীয়া বুলি কৰিবলৈ কৈছে। গতিকে মোৰ টীম, মোৰ সহকৰ্মীসকল, আমি শিৱসাগৰৰ পৰা সকলোবিলাক অহা নাই, তথাপিও যিসকল লিডাৰ আমাৰ ওচৰলৈ আহিছে, আজি মোৰ নেতৃত্বত 12,000 মানুহে এছ'চিয়েটে বৰ্তমান কাম কৰি আছে, গোটেই অসমত মোৰ টীম চলি আছে। গতিকে আশা ৰাখিছোঁ কম দিনৰ ভিতৰত এটা অসমত বিশেষকৈ এটা মই হিষ্ট্ৰি ক্ৰিয়েট কৰিবৰ কাৰণে মই চেষ্টা কৰি আছোঁ, সকলোকে আশীৰ্বাদ লাগিব। আৰু আমাৰ মোৰ শিৱসাগৰ টীমৰ পৰা আমাৰ মালেছিয়াৰ টুৰ কাৰণে দুটা ফেমিলি এচিভমেণ্ট হৈছে, মই চন্দন পুৰা পুলিচ উঠি উঠি দিবলৈ মই অনুৰোধ জনাইছোঁ। আমাৰ মালেছিয়াৰ টুৰ এচিভাৰ হয় তেখেত, যোৱা বছৰ তেওঁ থাইলেণ্ড গৈছিলে, এইবাৰ তেওঁ মালেছিয়াৰ টুৰ এচিভমেণ্ট কৰিছে। ইয়াকে গৈ মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। গুড আইছে, থেংক ইউ।